Hello everyone, welcome to Career Class. Now before moving forward, a hint at exciting announcement asile. Ama Career Class launch koise APSC Foundation Course 2024-2025. So e foundation course to hokolo dikhor pra apnalok cover kora hobo. So it is basically all in one course jot prelims hok, mains hok ba interview levelor hokolo dikhot apnalok cover kora hobo. Thik ase? Yat apnaloke lab koibo paribo live classes with recordings logote test series lab koibo paribo aru e test series kini specially curate কৰা হৈছে লেটেষ্ট ট্ৰেন্ডটো চাই ৰাইট আজিকালি যেনেকুৱা ধৰণৰ প্ৰশ্নসমূহ সুধিছে খুব বেছি ডাইনামিক হয় ৰাইট সো সেইখিনি ওপৰত ভিত্তি কৰি এপ্ৰিলিমছ বা মেইনছ টেষ্ট সিৰিজসমূহ আপোনালোকে লাভ কৰিব লগতে টেষ্ট সিৰিজো ষ্টাডি মেটেৰিয়েলছো আগবঢ়োৱা হৈছে য'ত ইংলিছ আৰু এছএমএছ দুটাতে এভেইলেবল আছে আৰু ইণ্টাৰভিউ গাইডেন্স সো এই গোটেইসমূহ গাইডেন্স আপোনালোকক পাৰ্চনেলি আমাৰ পুনম গগৈ মেমে প্ৰভাইড কৰিব যেহেতু তেওঁ এগৰাকী নিজে টপাৰ হয় ৰাইট তেখেতে 10th ৰেংক লাভ কৰিছিলে সো তেখেতৰ যথেষ্টখিনি এক্সপিৰিয়েন্স আৰু প্ৰ টিপছ সকল আছে সো সেইখিনি আপোনালোকৰ যাত্ৰাটোত আৰু বেছি extra trust দিব alright so এই গোটেই কোৰ্সটো আগতে আসলে 36000 এটা 50% অফ কৰি দিয়া হৈছে now you can avail it at just 18000 rupees alright আৰু যদি আপোনালোকে বিচাৰিছে অকল ষ্টাডি মেটেৰিয়েলছ লাগে ইংলিশ হক বা অসমীয়াতে হক তেতিয়াও আপোনালোকে লাভ কৰিব পাৰিব ঠিক আছে at just 3000 rupees ত আপোনালোকে আমাৰ ষ্টাডি মেটেৰিয়েলছ সকলো লাভ কৰিব পাৰিব ঠিক আছে সো এইখিনি এনৰোল কৰিবলৈ হলে বা কিবা এনকুৱাৰী যদি বিচাৰিছে আমাৰ ডেসক্ৰিপচন বক্সত এটা কন্টাক্ট নম্বৰ দিয়া হৈছে তাত আমাৰ লগত যোগাযোগ কৰিলে সকলো ইনফৰমেশন আপোনালোকে লাভ কৰিব পাৰিব ঠিক আছে অলৰাইট সো আজি আমাৰ টপিক সমূহ আমি আৰম্ভ কৰিছো আমাৰ ফাৰ্স্ট টপিকটো লোৱা হৈছে দা আসাম ট্ৰিবিউনৰ পৰা ট্ৰু স্পিৰিট অফ NEP 2020 এটা সিগনিফিকেন্ট টপিক হয় মেইনছ পাৰ্সপেক্টিভ আমি যদি চাও জিএস পেপাৰ টু গভৰ্নমেন্ট পলিচিজ সন্দৰ্ভত এনেকুৱা প্ৰশ্ন সুধিব পাৰে লগতে জিএস পেপাৰ 3 ক্ষেত্ৰতো এনেকুৱা টপিক ব্লাক ইম্পৰ্টেন্ট হৈ পৰে অলৰাইট আৰু প্লাস এছে তো এনেকুৱা ধৰণৰ টপিক সুধিছিলে ডাইৰেক্টলি NEP ৰিলেটেড প্ৰশ্নই সুধিছিলে টপিক এটা দিছিলে সো এই বছৰ হয়তো ডাইৰেক্টলি NEP কথা নুহুদিলো এজ এ হোল যদি এডুকেশ্যন ৰিলেটেড কিবা টপিক দিলো আমি তেতিয়া এনেকুৱা ধৰণৰ পাৰ্সপেক্টিভবোৰ তাত দাঙি ধৰিব পাৰিম অলৰাইট সো এইখিনি ইম্পৰ্টেন্ট হয় So core of this editorial যদি আমি বুজো ইয়াত এই এডিটোৰিয়েলটো কি কথানো ইয়াত উল্লেখ কৰিছে বিশেষকৈ ইয়াত কোৱা হৈছে the essence of the article is to highlight the transformative intent and comprehensive scope of India's national education policy 2020 right so british সকলে যেটো education policy লৈ আনিছিলে ভাৰতত so তাৰ উদ্দেশ্যসমূহ কি আছিল লং টাৰ্মত কিনো ইফেক্ট হল হয়নে so হেখিনি কাউন্টাৰ কৰিবলৈ আজি দিনৰ যেনেকুৱা ধৰণৰ NEP আনা হৈছে সো হি ধুনিয়াকে ইয়াত গুটেখিনি কোৱা হৈছে সো এক্সামত হয়তো সুধি দিব পাৰে কন্ট্ৰাষ্ট বিটুইন ব্ৰিটিছ এডুকেশ্যন পলিসি এণ্ড নিউ এডুকেশ্যন ন্যাশনাল এডুকেশ্যন পলিসি ৰাইট সো এই সন্দৰ্ভত দিস ইজ এ সিগনিফিকেন্ট টপিক সো এইখিনি আমি এটা বুজো ফাৰ্স্ট ব্ৰিটিছ এডুকেশ্যন পলিসি কথা আমি জানিব লাগিব সো 1835ত ব্ৰিটিছ এডুকেশ্যন পলিসি লৈ অনা হৈছিলে সো সেই সময়ছোৱাৰ কথা আপোনালোকে নিশ্চয় গম পাই থাকে বহুতখিনি কন্ট্ৰভাৰ্সি হৈছিলে যে কেনেকুৱা ধৰণৰ মিডিয়াম অফ ইনষ্ট্ৰাকচন আনিব ট্ৰেডিশনাল মেথডত পঢ়াব নে নতুনকে ওয়েস্টাৰ্ণ এডুকেশ্যন সিস্টেমে লৈ আনিব ৰাইট সো এইবিলাক খুব বিতৰ্ক চলি আছিল কিন্তু লাষ্টত আমি দেখিলো থমাস বেবিংটন মাকলে introduced the British education policy in 1835 under Governor General of Lord William Bentinck alright সো হে সময়ছোৱাত তেখেতে যেহেতু এই এডুকেশ্যন পলিসি সমূহ লৈ আনিছিলে তাৰ মূল উদ্দেশ্য কি আছিল টু ক্ৰিয়েট এ ক্লাছ অফ ইণ্ডিয়ানছ হু উড এডপ্ট ইংলিছ টেষ্ট অপিনিয়নছ মৰেলছ এণ্ড ইণ্টেলেক্ট while being Indian in appearance দেখিছে সো চাওক ব্ৰিটিছসকলে গোটেই সাম্ৰাজ্যখন এক্সপান্ড কৰি গৈ আছিল তেওঁলোকক এডমিনিষ্ট্ৰেটিভ যিমানখিনি ৱৰ্ক আছে ফৰ দ্যাট তেওঁলোকক এসিস্টেন্সৰ প্ৰয়োজন আছিল ৰাইট সো তেওঁলোকে বাৰে তো নিজৰ দেশৰ পৰা মানুহ লৈ আনি ইয়াত আকৌ সেটেল কৰাই কামত লগাবতো নোৱাৰে কাৰণ বহুতখিনি কষ্ট ইনকাৰ হৈ পৰে সো যদি তেওঁলোকে লোকেল লোক সকলোকে ল'ব পৰা হতে ইণ্ডিয়ানছকে যদি ল'ব পৰা হতে তেওঁলোকৰ বহুতখিনি সুবিধা হ'লহেঁতেন হয়নে সো সেই কাৰণে তেওঁলোকে কি কৰিলে এনেকুৱা এটা এডুকেশ্যন সিস্টেম আনিব চেষ্টা কৰিলে য'ত অকল সেই ক্লাৰ্কিকেল কামখিনি তেওঁলোকে ধুনীয়াকৈ কৰিব পাৰে ৰাইট যিখিনি চাওক এডুকেশ্যনে কি হয় মানুহৰ বহুতখিনি ক্যাৰেক্টাৰ অপিনিয়নছ মৰেলছ এইখিনি মোল্ড কৰে ৰাইট সো তেওঁলোকৰ সেই এডুকেশ্যন সিস্টেমটো তেনেকুৱা ধৰণৰ লৈ আনিলে যাতে ব্ৰিটিছ টেষ্ট পোৱা যায় ইংলিছ টেষ্ট পোৱা যায় অপিনিয়নছ মৰেলছ ইণ্টেলেক্ট সেইখিনি লগত ঢাল খাই যোৱা নিচিনা কৰা হ'ল ৰাইট কিন্তু ইন ইণ্ডিয়ান ইন এপিয়াৰেন্স ৰাইট সো দ্য মিডিয়াম অফ ইনষ্ট্ৰাকচন কি ৰখা হ'ল
English ৰখা হ'ল so English was made the medium of instruction prioritizing western knowledge system over indigenous Indian knowledge so এটা যেতিয়া তেওঁলোকে আয়ত্ত কৰিব সৰু ল'ৰা ছোৱালীসকলে যিহেতু ইংলিছ নলেজটো দিয়া হ'ল ৰাইট ইংলিছ লেংগুৱেজটো দিয়া হ'ল এজ এ মিডিয়াম অফ ইনষ্ট্ৰাকশ্যন কেতিয়াবা সেইখিনি আয়ত্ত কৰাটো অসুবিধা হৈ পৰে ফৰ দ্য ৰোড লাৰ্ণিং কৰিব লগা হ'ল মেমৰাইজ কৰিব ধৰে ৰাইট এইটো এনেকৈ কৰিব লাগে বুজি নাপায় ভালকৈ আচলতে সেইখিনি আঁকোৱালি ল'ব নোৱাৰে কিনো হৈ আছে কেনেকৈ হোৱা হৈছে কাৰণ টোটেলি ফৰেন লেংগুৱেজ এটা হৈ পৰিছিলে সেইটো ৰাইট কাৰণ যেতিয়া আমি ভাৰ্নিকুলাৰ লেংগুৱেজত কিবা এটা বস্তু বুজোঁ তেতিয়া আমি ভালকৈ ৰিটেইন কৰিব পাৰোঁ যিহেতু সেইখিনি ৰিটেইন কৰিব নোৱাৰা হৈ গৈছে ৰোড লাৰ্ণিং ইত্যাদি তেনেকুৱা ধৰণৰ ইছ্যুজ দেখা পোৱা গৈছিলে ৰাইট চ' তাৰ ফলত বহুতখিনি ক্ৰিটিচিজম আছিলে যে মকলেজ পলিচি ইগন'ৰ্ড ইণ্ডিয়াছ ৰিচ কালচাৰেল এণ্ড ইণ্টেলেকচুৱেল হেৰিটেজ ফ'কাছিং ছ'লি অন ৱেষ্টাৰ্ণ ফিলচফি এণ্ড লিটাৰেচাৰ হয়নে চ' আমাৰ ইমান ৰিচ এটা হেৰিটেজ আছিলে সেই গোটেইখিনি ইয়াততো ইনকালকেটেই নকৰালে টোটেলি কাট অফ কৰি দিলে চ' ইয়াত যথেষ্টখিনি এটা ডাঙৰ জেনেৰেশ্যনক আচলতে কাট অফ কৰি দিলে উইথ আৱাৰ ইণ্ডিয়ান হেৰিটেজ ৰাইট চ' এইখিনি ইছ্যুজ আছিলে উইথ দ্য ব্ৰিটিছ এডুকেশ্যন পলিচি অফ 1835 তাৰপিছতো আমাৰ যথেষ্টখিনি এডুকেশ্যন পলিচি লৈ অনা হৈছে বাট লেটেষ্ট যিখন হয় নেশ্যনেল এডুকেশ্যন পলিচি অফ 2020 সেইটো 21st চেঞ্চুৰীক ঢাল খুৱাই যোৱাতকৈ তেনেকুৱা পলিচি অনা হৈছে ডেট ইজ ভেৰি ডাইনামিক এজ ৱেল এজ আমাৰ ইণ্ডিয়ান হেৰিটেজক আচলতে ইণ্টিগ্ৰেট কৰিবলৈ চেষ্টা কৰিছে অলৰাইট চ' এতিয়া সেই ক্ষেত্ৰত নেশ্যনেল এডুকেশ্যন পলিচি লৈ অনা হ'ল চ' নেশ্যনেল এডুকেশ্যন পলিচি 2020 ইজ এ কম্প্ৰিহেনচিভ পলিচি ডকুমেণ্ট introduced by the government of India to reform education sector across the country, right? So it calls for a thorough reform of the education regulation. Dekhise thorough reform eta kora hobo management practice and curriculum to meet the goal of 21st century. So ajir dinot iman bisi technological advancement hoise hoine bahut aso agbahi gol hey traditional method ot thakile eta nohobo চ' সেইখিনি ঢাল খাই যোৱাতকৈ এটা থৰ' ৰিফৰ্ম লৈ আনিছে এই নিউ নেশ্যনেল এডুকেশ্যন পলিচি অফ 2020 ৰাইট লগতে এই নেশ্যনেল এডুকেশ্যন পলিচি অফ 2020 ইট এলাইনছ উইথ SDG 4 দ্য পলিচি এলাইনছ দি ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল 4 which focuses on ensuring inclusive and equitable quality education and promoting lifelong learning opportunities for all দেখিছে চ' তাৰ লগতো ঢাল খাই যাব আৰু দ্য নেশ্যনেল এডুকেশ্যন পলিচি 2020 ৰিপ্লেচেছ দ্য নেশ্যনেল পলিচি অন এডুকেশ্যন 1986 এইটো মনত ৰাখিব এইবিলাক প্ৰিলিমছ পাৰ্চপেক্টিভ ইম্পৰ্টেণ্ট হয় which underwent modifications in 1992 right so দেখিবই চাগে আগতে আমাৰ মা দেউতাহঁতে কেনেকুৱা ধৰণৰ পঢ়িছিলে কেনেকুৱা ধৰণৰ ছিষ্টেম আছিলে তাৰপিছত বহুত চেঞ্জেছ হ'ল হয়নে চ' এইবিলাক তেনেকুৱা অকণমান মডিফাই কৰা হৈছিলে চ' অবজেক্টিভ অফ NEP কি হয় এতিয়া to empower the learners ঠিক আছে চ' যোনসকলে পঢ়িব তেওঁলোকক যাতে এম্পাৱাৰমেণ্ট কৰিব পৰা যায় চ' NEP 2020 aims to empower students allowing them to take control of their learning journey চ' কেনেকুৱা ধৰণৰ তেওঁলোকে বিচাৰিছে ইণ্ডিভিজুৱেল মেনাৰ কাৰণ চবৰে টেষ্ট বেলেগ বেলেগ সেই অনুসাৰে তেওঁলোকে নিজে পঢ়িব পাৰিব আৰু ষ্টুডেণ্ট চেণ্ট্ৰিক এপ্ৰ'চ বিশেষকৈ ৰখা হৈছে এ শ্বিফ্ট টুৱাৰ্ডছ ষ্টুডেণ্ট চেণ্ট্ৰিক লাৰ্ণিং ছিষ্টেম where students have a voice and choice in their education দেখিছে আৰু integration of knowledge system very important so the policy seeks to balance western and Indian knowledge system ensuring students learn about their cultural heritage so cultural heritage আমাৰ ধৰক কেনেকুৱা ধৰণৰ আছিলে হয়নে চ' কিছুমান ষ্টৰিজ তাত দিয়া হ'ব য'ত আমাৰ ইণ্ডিয়ান হেৰিটেজৰ লগত ৰিলেট কৰি থকা চ' তেনেকৈ মৰেলছসমূহ বনিব প্লাছ আমাৰ ট্ৰেডিশ্যনেল ফৰ্মছসমূহ কেনেকুৱা আছিলে হয়নে চ' এই গোটেইখিনি আচলতে নলেজ ফৰ্মছ দিয়া হ'ব ৰাইট চ' এয়া চাওক বেনিফিটছ অফ NEP 2020 কি হ'ব হলিষ্টিক ডেভেলপমেণ্ট কৰা হ'ব ৰাইট তাৰপিছত স্কিলছ ফৰ দ্য ফিউচাৰ ফ্লেক্সিবিলিটি এণ্ড চইচ থাকিব ইণ্টিগ্ৰেশ্যন অফ টেকনলজি এণ্ড এক্সপেৰিয়েঞ্চিয়েল লাৰ্ণিং ভেৰি ইম্পৰ্টেণ্ট খুব বেছি ডাইনামিকভাৱে আচলতে প্ৰস্তুত কৰা হৈছে NEP 2020 ৰাইট চ' এতিয়া কি ইনিচিয়েটিভছ এণ্ড চেঞ্জেছ যদি আমি চাওঁ ষ্ট্ৰাকচাৰেল চেঞ্জেছ ইন এডুকেশ্যন কৰা হৈছে ভেৰি ইম্পৰ্টেণ্ট এইবিলাক মনত থৈ দিয়াটো ভাল চ' ট্ৰানজিশ্যন ফ্ৰম 10+2 স্কুলিং ছিষ্টেম টু 5+3+3+4 ছিষ্টেম ৰাইট চ' সেইটো এটা ডাঙৰ চেঞ্জ কৰা হৈছে লগতে চেঞ্জ ইন আণ্ডাৰ গ্ৰেজুৱেট এডুকেশ্যন ফ্ৰম 3 year to 4 year প্ৰগ্ৰেম কৰা হ'ল ৰাইট আৰু পষ্ট গ্ৰেজুৱেট এডুকেশ্যন ট্ৰানজিশ্যনিং ফ্ৰম 2 years to 1 year ৰাইট চ' এইখিনি ইম্পৰ্টেণ্ট চেঞ্জেছ কৰা হৈছে মনত থৈ দিব
লগতে কাৰিকুলাম ৰিভিজন কৰা হৈছে এমফেচিছ অন ৰিডিউচিং কণ্টেণ্ট টু এনহেন্স ক্ৰিটিকেল থিংকিং এণ্ড এছেঞ্চিয়েল লাৰ্ণিং অভাৰ ৰোড মেমৰাইজেশ্যন যিহেতু মই কৈছিলোঁ ৰাইট খুব বেছি ৰোড মেমৰাইজেশ্যন কৰা হৈছে কিন্তু বুজিটো পোৱা নাযায় কিন্তু পূৰা মেমৰাইজ কৰি থৈ দিয়া হয় যে এইখিনিয়ে হয় চ' সেইখিনি কেতিয়াবা অসুবিধা হৈ পৰে যেতিয়া আপোনালোকে ভালকৈ বস্তুটো বুজি পাব তেতিয়া ক্ৰিটিকেল থিংকিঙত বহুত হেল্প কৰে ৰাইট হুইচ ইজ ভেৰি এছেঞ্চিয়েল ফৰ লাৰ্ণিং হয়নে চ' সেইখিনি এইবাৰ ক্ৰিটিকেল থিংকিঙৰ ওপৰত বেছি এমফেচাইজ কৰা হৈছে লগতে এছেছমেণ্ট ছিষ্টেমত ইণ্ট্ৰডাকশ্যন অফ 360 এছিষ্টেণ্ট ছিষ্টেম পাৰখ লৈ অনা হৈছে যেনেকৈ আগতে ইভেলুৱেশ্যন ছিষ্টেম বহুত বেলেগ চেবাৰ বেলেগ হয় CBSEৰ বেলেগ হয় ৰাইট চ' সেই ক্ষেত্ৰত কি হয় অকণমান লেভেল প্লেয়িং ফিল্ড এটা নাথাকে ৰাইট চ' এইবাৰ ইয়াত 360 এছেছমেণ্ট কৰা হ'ব চাৰিও দিশৰ পৰা দেখা হ'ব যে কোনফালে কেনেকৈ আগবাঢ়ি আছে উইক পইণ্ট কি হয় ৰাইট ধুনীয়াকৈ সেই পাৰখ ছিষ্টেম ইত্যাদি লৈ অনা হ'ব যাতে ভালকৈ এছেছ কৰা যায় আৰু ল'ৰা ছোৱালীবিলাকক ক'ত তেওঁলোক এতিয়া দুৰ্বল হৈ আছে কি কথা ক'ত কেনেকৈ ইম্প্ৰুভ কৰিব পৰা যায় গোটেইখিনি ক'ব পাৰিব লগতে হলিষ্টিক এডুকেশ্যন সেইটোতো ক'লোৱে যে এমফেচাইজেছ হলিষ্টিক ডেভেলপমেণ্ট ইনক্লুডিং কগনিটিভ ছ'চিয়েল ইম'চনেল এণ্ড ফিজিকেল এছপেক্ট অফ লাৰ্ণিং ভেৰি ইম্পৰ্টেণ্ট চাওক যেতিয়া ইম'চনেলি কোনোবা ষ্ট্ৰং হৈ থাকে কাৰণ আমাৰ চবৰে কিছুমান চাইক'লজিকেল কেপিটেল প্ৰয়োজন হয় ৰাইট আজিৰ দিনত যিহেতু সেইখিনি বহুতৰ ইৰ'ড হৈ গৈছে তাৰ ফলত বহুতে ছুইচাইড এটেম্প কৰি লয় কিয় বিকজ আমি ভিতৰৰ পৰা আচলতে দুৰ্বল হৈ আছোঁ হয়নে আমি যেতিয়া ইম'চনেলি নিজকে অকণমান ষ্ট্ৰং কৰিম ৰাইট সেই ভেলিউজখিনি ইনকালকেট কৰিম যিখিনি প্ৰয়োজন পাৰ্চিভিৰেঞ্চ বহুত ইম্পৰ্টেঞ্চ আছে হয়নে আৰু একচেপ্টেঞ্চ ইজ ওৱান বিগ ভাৰ্চু সেইখিনি আচলতে নাইকিয়া হৈ গৈছে চ' এতিয়া এনেকুৱা হলিষ্টিক এডুকেশ্যন লৈ অনা হৈছে যাত গোটেইখিনি আচলতে এড্ৰেছ কৰা হ'ব ৰাইট অকল যে একাডেমিক লাইনত ইমানখিনিয়ে পাব লাগিব আটাইতকৈ বেছি এচিভ কৰিব লাগিব সেইটো বুলিয়ে নহয় এটা হেল্ডি কম্পিটিশ্যনৰ লগতে ছ'চিয়েল ইম'চনেল সেই ফিজিকেল এছপেক্ট অফ লাৰ্ণিঙতো ফ'কাছ কৰা হ'ব ৰাইট এইবিলাকে কি হেল্প কৰিব এটা ভাল ফৰ্মেশ্যন অফ কেপিটেল ৰাইট ছ'চিয়েল কেপিটেল এটা ফৰ্ম হ'ব লগতে ফাউণ্ডেশ্যনেল লাৰ্ণিং ফ'কাছেছ অন এনশ্বৰিং ফাউণ্ডেশ্যনেল লিটাৰেচি এণ্ড নিউমাৰেচি এলাউ এমং অল ষ্টুডেণ্ট এট আৰ্লি ষ্টেজ অফ স্কুলিং আৰু lingualism so encourage multilingual education allowing students to learn in their mother tongue যেহেতু মই কৈছোঁ নিজৰ মাদাৰ টেঙত বা ৰিজনেল লেংগুৱেজত যেতিয়া বস্তুখিনি বুজিব তেতিয়া আৰু বেছি ৰিটেইন কৰাত সহায় হয় ৰাইট এটলিষ্ট গ্ৰেড 5লৈকে সেইখিনি ল'ব লাগিব তাৰপিছত কাৰিকুলাম ৰিফৰ্মছ কৰা হৈছে প্ৰমোটছ আ ফ্লেক্সিবল কাৰিকুলাম ডেট ইণ্টিগ্ৰেটছ ভকেশ্যনেল এডুকেশ্যন ভেৰি ইম্পৰ্টেণ্ট ভকেশ্যনেল এডুকেশ্যন ইজ ভেৰি ইম্পৰ্টেণ্ট ৰাইট মহাত্মা গান্ধীয়েও সেইখিনি কথা কৈছিলে So arts, humanities and science to foster multidisciplinary learning and integration ক্ষেত্ৰত advocates for the use of technology to improve teaching methods, learning outcomes and administrative process. Very important. ঠিক আছে? So technology আমি দেখিছোঁ তাত 3D experience কেতিয়াবা পাব so গোটেই যিখিনি আমি solar system পঢ়োঁ তাত যদি তেওঁলোকে টেকন'লজি সহায় লৈ বুজিব তেতিয়া আৰু বেছি ৰিটেইন কৰাত সহায় হ'ব বস্তুখিনি আৰু ডিপ বুজি পাব হয়নে so এইখিনি লৈ অনা হৈছে আৰু এইখিনিতো আমি অলৰেডি পাতিছোঁৱেই কেনেকুৱা ধৰণৰ ছিষ্টেমসমূহ হৈছে এতিয়া ৰাইট এইটো মনত থৈ দিব চ' ইয়াৰ লগতে কালচাৰ এণ্ড ফিলচফিকেল ট্ৰান্সফৰ্মেশ্যনো কৰা হৈছে চ' ৰিইণ্ট্ৰডাকশ্যন অফ ইণ্ডিয়ান নলেজ ছিষ্টেম যিহেতু আমি অলৰেডি পাতিছোঁ NEP 2020 এইমছ টু ইনকৰ্পৰেট ইণ্ডিজিনাছ নলেজ ছিষ্টেম ইনটু দ্য কাৰিকুলাম যিসমূহ আমাৰ ভাৰতৰে হয় ৰাইট আমাৰ ভাৰতৰ ভেলিউজসকল সেই গোটেইখিনি আচলতে ইয়াত ইণ্টিগ্ৰেট কৰি দিব লগতে কালচাৰেল এৱেৰনেছ হ'ব দ্য পলিচি ইণ্টেন্স টু মেক ষ্টুডেণ্ট প্ৰাউড অফ দ্য ৰিচ কালচাৰেল হেৰিটেজ এণ্ড এৱেৰ অফ দ্য গ্ল'ৰিয়াছ পাষ্ট অৰ এলছ আমি এনেকুৱা দেখিছোঁ যে কোনোবা যদি ইংলিছ ক'ব পাৰিছে তেতিয়াহে ভাল ৰাইট সাধাৰণ এটা গ্ৰামেটিকেল মিষ্টেক হৈ গ'লে গাৱাৰ এনেকুৱা ধৰণৰ কিছুমান টাউণ্ট কৰে ইত্যাদি এনেকুৱা ধৰণৰ আচলতে মানসিকতা হৈ গৈছিলে বাট ডেট ইজ ট'টেলি ৰং হয়নে চ' ক'ৰবাত সেই যে কলনিয়েল মেণ্টেলিটি কিছুমান ঢাল খাই আহিছিলে চ' সেইখিনি আগুচাই নিজৰ কালচাৰেল এৱেৰনেছ জাগ্ৰত কৰিব ৰাইট চ' আমাৰ গ্ল'ৰিয়াছ পাষ্টৰ সদায় যেতিয়া আমি নিজে গৌৰৱ অনুভৱ কৰিম তেতিয়া আমি সেইখিনি বুজি পাম যে ইংলিছটো জাষ্ট এটা মাধ্যমহে হয় আমাৰ নিজৰ ভাৱখিনি প্ৰকাশ কৰাৰ হয়নে চ' তাৰ বিয়ণ্ডটো বহুতখিনি আছে নলেজসমূহত আচলতে সেই লেংগুৱেজটোৱে ডিটাৰমিন নকৰে হয়নে চ' এনেকুৱা ধৰণৰ ইছ্যুজ আছে
সেই গোটেইখিনি আচলতে নতুন নিউ নেশ্যনেল এডুকেশ্যন পলিচিও এড্ৰেছ কৰিব তাৰপিছত হলিষ্টিক এডুকেশ্যন লৈ অনা হৈছে যিহেতু আমি অলৰেডি ক'লোঁ যে ফ'কাছ অন হলিষ্টিক ডেভেলপমেণ্ট নট জাষ্ট একাডেমিক এচিভমেণ্ট বাট টু প্ৰিপেয়াৰ ষ্টুডেণ্ট ফৰ দ্য গ্ল'বেল চিটিজেনশ্বিপ চ' আজিকালি গোটেই আমাৰ দেখিছোঁ ৱৰ্ল্ডখন এটা গ্ল'বেল প্লেটফৰ্ম হৈ পৰিছে হয়নে চ' বৰ্ডাৰলেছ টাইপ হৈ গৈছে চ' সেইখিনিৰ লগত ঢাল খোৱাতকৈ সেইখিনিৰ লগত এডজাষ্ট কৰাতকৈ আচলতে গ্ল'বেল চিটিজেনশ্বিপ হ'বলৈ এই নেশ্যনেল এডুকেশ্যন পলিচিটো লৈ অনা হৈছে ৰাইট যাতে আমি নিজৰ ৰুটছখিনিও ধুনীয়াকৈ ফাৰ্মকৈ ধৰি ৰাখিব পাৰোঁ লগতে যিমানখিনি আগবাঢ়ি আহিছে পৃথিৱীখন তাৰ লগতো নিজে ধুনীয়াকৈ ঢাল খাব পাৰোঁ অলৰাইট চ' এতিয়া যদি আমি ষ্টেটাছ অফ ইমপ্লিমেণ্টেশ্যন চাম গভৰ্ণমেণ্ট ইনিচিয়েটিভ অনা হৈছে দ্য মিনিষ্ট্ৰী অফ এডুকেশ্যন হেজ কমিউনিকেটেড উইথ ষ্টেট গভৰ্ণমেণ্ট টু ইমপ্লিমেণ্ট NEP 2020 উইথ দেয়াৰ হায়াৰ এডুকেশ্যন ইনষ্টিটিউট ডেট ইজ HEI এইখিনি মনত থ'ব আৰু অসমত যদি আমি প্ৰগ্ৰেছসমূহ চাওঁ মেনি হায়াৰ এডুকেশ্যন ইনষ্টিটিউটছ ইন আছাম হেভ অলৰেডি ইণ্ট্ৰডিউচ NEP 2020 ইন দ্য লাষ্ট একাডেমিক ছেশ্যন or are set to implement in the upcoming session, right? So, next কেইটামান বছৰ ভিতৰতে সম্পূৰ্ণৰূপে NEP enroll হৈ যাব collaboration ক্ষেত্ৰত effective implementation requires coordination between the Ministry of Education, state government and educational institutions ঠিক আছে so গোটেই সমূহ যদি ধুনীয়াকৈ collaborate কৰে আৰু smoothly আচলতে NEP enroll হ'ব alright অ'কে এতিয়া যিটো আমি ষ্টাৰ্ক কম্পেৰিজনটো যদি চাই লওঁ দিছ ইজ ইম্পৰ্টেণ্ট কাৰণ হয়তো আমাক এনেকুৱা প্ৰশ্ন সুধি দিব পাৰে কম্পেয়াৰ কৰিবলৈ উইথ ব্ৰিটিছ এডুকেশ্যন ছিষ্টেম চ' NEP 2020 aims to reconnect students with India's cultural heritage and values through education, whereas the British education system aimed to impose Western cultural values and knowledge, right? That's a student-centric approach কৰা হৈছে NEP 2020 prioritize the holistic development and individual growth of the student, encouraging them to take control over their learning journey. In contrast, the British system was more authoritarian, right? Hierarchical, focusing on producing clerks and administrators for colonial governance. Hey, critical thinking hetu nidile. Right? কিয়নো যদি ক্ৰিটিকেল থিংকিং তেওঁলোকে কৰে চ' তেওঁলোকে মাতিব ব্ৰিটিছৰ সেই শাসনবিলাকত কিয় কৰি আছে কি কথা চ' সিমানখিনিলৈ যাবলৈই দিয়া নাছিলে তেওঁলোকে দেখিছে চ' কেনেকৈ ছাপ্ৰেছ কৰি ৰাখিছিলে লগতে flexibility and adaptability NEP 2020 introduces flexibility in curriculum and assessment methods to cater to diverse learning needs, foster creativity and innovation. The British system was rigid and standardized, focusing on uniformity rather than individual learning. ঠিক আছে চ' এইখিনি কম্পেৰিজন আছিলে চ' এইখিনি মনত থৈ দিব হয়তো প্ৰশ্ন সুধি দিব পাৰে ৰাইট So you might face some kind of question like this. Compare and contrast NEP 2020 with the colonial era British education system in India. Emphasizing how each system shaped educational outcomes and societal values. Right? So এনেকুৱা ধৰণৰ প্ৰশ্ন আপোনালোকে পাব পাৰে হয়তো এথিক্সতো কেতিয়াবা পাই যাব পাৰে হয়নে so just এতিয়াৰ পৰাই প্ৰেক্টিছ কৰি ৰাখক Moving forward, আমাৰ next টপিকটো লোৱা হৈছে the Assam Tribunal পৰা World Day Against Child Labor. এটা significant topic হয় GS paper 1 social issuesত এনেকুৱা topic আহিব পাৰে right GS paper 3 টো important হয় লগতে GS paper 2 government policy ক্ষেত্ৰতো important হয় right আৰু কিবা যদি essay টো খুদে তেতিয়াও আমি এইখিনি কথা ক'ব পাৰো হয় কিছুমান যদি topic that relates by aligns with such child labor alright so এটা current context টো বুজো যে in 2002 the International Labour Organization established June 12th as the World Day Against Child Labor to raise awareness about the global issue of child labor and advocate for its elimination right he hondobot a articles homo ahise so ami eta bujibole chesta korim about the child labor dynamics code kiman hoy ase ki kotha keneke ami address koribo paro aru ki initiative ase global aru national levelot thik ase Alright, so first jani lo about the world child labor khetrot. So this day in 2024, the day is observed under the theme Let's Act on Our Commitment and Child Labor. So eight themes book into prelims perspective both significant hoy. So monot thoi dibo karon enoka dhonor themes agoteo hudise, right? So which emphasizes the need for collective action to eradicate child labor and protect children from the exploitation. So this year also marks the 25th anniversary of the adoption of the Convention of the Worst Form of Child Labor.
ৰাইট চ' এটা কনভেনশ্যন অনা হৈছিলে চ' তেওঁলোকে সেই ৱৰ্ষ্ট ফৰ্ম অফ চাইল্ড লেবাৰক এলিমিনেট কৰিবলৈ চেষ্টা কৰি আছে হয়নে চ' সেই ক্ষেত্ৰত এইবছৰ 25th এনিভাৰ্চাৰী হৈ পৰিছে চ' দিছ ইজ ভেৰি ছিগনিফিকেণ্ট চ' ইট অলছ' হেজ এ চান্স টু এনকাৰেজ অল ষ্টেক হোল্ডাৰ্ছ টু এনহেন্স দেয়াৰ ইমপ্লিমেণ্টেশ্যন অফ টু মেইন কনভেনশ্যনছ অন চাইল্ড লেবাৰ namely Convention 182 and Convention 138 on minimum age for admission to employment of work. Right? So, abhi first silong the worst form of child labor kak bujai. So, all forms of slavery or practices similar to slavery. This includes sale and trafficking of children, debt bondage, and serfdom. ঠিক আছে so এই সমগুতে worst form of child labor পৰে বহুতে নিজৰ আসলতে ইমান বেছি poverty ridden থাকে লাষ্টত গৈ নিজৰ সন্তানসমূহক দি দিব লগা হয় হয়নে কাম কৰিবলৈ বা যি হওক বা কেতিয়াবা ট্ৰাফিকিং অফ চিলড্ৰেন হৈ পৰে চ' গোটেই সমূহ আচলতে দিছ আৰ ৱৰ্ষ্ট ফৰ্ম অফ চাইল্ড লেবাৰ অলৰাইট লগতে দ্য ইউজ অফ প্ৰকাৰিং অৰ অফাৰিং এ চাইল্ড ফৰ প্ৰষ্টিটিউশ্যন ফৰ দ্য প্ৰডাকশ্যন অফ পৰ্নোগ্ৰাফি অৰ ফৰ পৰ্নোগ্ৰাফিক পাৰফৰ্মেঞ্চ ঠিক আছে চ' এইবিলাকো আচলতে ৱৰ্ষ্ট ফৰ্ম অফ চাইল্ড লেবাৰৰ অন্তৰ্গতত আহে The use, procuring, or offering of a child for illicit activities, in particular for the production, trafficking of drugs as defined in the relevant international treaties, and the work which, by its nature or circumstances in which is carried out, is likely to harm the health, safety, or morals of the children. This category includes hazardous work which poses risk to physical, mental, or moral well-being of children. Alright, so এই গোটেই সমূহ আচলতে worst form of child labor হিচাপে বুজায় alright so what is child labor হেতু যদি আমি বুজো child labor is defined as any work that is inappropriate for child age physical or mental capacity as its far-reaching consequences have devastating effects on their development and future. So, যিহেতু হে সৰু ল'ৰা-ছোৱালীসকল তেওঁলোক আমাৰ দেশৰ ভৱিষ্যত ৰাইট চ' তেওঁলোক যদি সেই সৰু বয়সতে যদি এনেকুৱা ধৰণৰ ট্ৰমা ইত্যাদি পায় ইমান বেছি যদি কম বয়সতে চাইল্ড লেবাৰ ইত্যাদি কৰে চ' তেওঁলোকৰ যিমান হ'লেও মেণ্টেল ফৰ্মেশ্যন হওক বা ফিজিকেলি হওক বা চব ফালৰ পৰা আচলতে অকণমান ইফেক্ট কৰে অকণমান নহয় বাৰুকৈ ইফেক্ট কৰে চ' ভৱিষ্যত গৈ কিনি সেইটো আচলতে বহুতখিনি ফাৰ ৰিচিং কনচিকুৱেঞ্চেছ হ'ব পাৰে হয়নে এক্সকিউজ মি So in India, the constitution explicitly prohibits children under 14 from working in mines, factories, and hazardous occupation. Similarly, the International Labour Organization defines child as anyone below the age of 18. Alright, so ekhini sauk je child labor related kiba proshno hode tite apnaloke ekhini definition dibo pare se child kakak bujwa hoy kiman age bujwa hoy aru kunbilak asolte organization e hekhini kotha koise হয়নে সো তেতিয়া এনসারটো আৰু বেছি গহীন হৈ উঠিব So the activities such as helping their parents around the home, assisting in a family business, or earning pocket money outside school hours and during school holidays are not included in the child labor. So এইবিলাক activities আসলে child labor অন্তৰ্গতত নপৰে কিন্তু কিছুমানে আসলে যেহেতু এইবিলাক child labor অন্তৰ্গতত নপৰে বহুতে হেইটো লুপ হোল এটা ওলাই মিসইউজ কৰি থাকে সো যদিও এটা সৰু ল'ৰা কোবা পা লৈ আনিছে হনে নিজৰ বিজনেছত লগোৱা তো তাত কৈ দিব ও এই ল'ৰাটো আসলে মোৰ ঘৰৰে হয় জাস্ট এনি হেল্প কৰিছে ঘৰতে হনে সো তেনেকে কৰিও আসলে এক্সপ্লইট কৰি থাকে right so এইবিলাক ইস্যুস আছে লগতে article 24 of the Indian constitution prohibits the employment of the children below the age of 14 years in any factory or mine or employed in any hazardous employment yet আমি দেখিছো কিবা মাইনিং অত হক বা জিমানখিনি red hole mining যেহেতু তাত সৰু সৰু ল'ৰা-ছোৱালী প্ৰয়োজন হয় ম্যাক্সিমাম ল'ৰা-ছোৱালী তাত আসলতে তেওঁলোকক এমপ্লয় কৰে ৰাইট সো তেনেকৈ চাইল্ড লেবাৰ হৈ থাকে আৰু সেইখিনি বহুত ভয়াবহ হয় হঠাৎ যদি গোটেইখিনি খহি পৰে কিমানৰ আসলে মৃত্যু হ'ব আৰু তাত বহুত হাজাৰডাস গ্যাসেস ইত্যাদি থাকে হয়নে কিমানখিনি তেওঁলোক ভালনাৰেবল হৈ আছে দেখিছানে সো এইবিলাক ইস্যুস আছে লগতে মাইনিঙৰ ক্ষেত্ৰত কিছুমান মাইকাবিলাক ওলাবলেও হলে যিবিলাক বিউটি ইন্ডাষ্ট্ৰি কাৰণে প্ৰয়োজন হয় এই সৰু সৰু ল'ৰা-ছোৱালীবিলাককে সেইখিনি কাম কৰে হয়নে সো এইবিলাক বহুতখিনি ইস্যুস আছে So types of child labor joti ami kau hazardous child labor so involves dangerous tasks that threaten child's health safety just ami jikhini patiso mining hawk construction work hawk hoine hazardous chemicals hawk heavy machinery hawk ei blakot johane hokole সৰু ল'ৰা-ছোৱালীবিলাকক লগোৱাই হয়নে সো এইখিনি গুটে বহুতখিনি হাজাৰডাস হয় লগতে ডমেষ্টিক চাইল্ড লেবাৰ এইবিলাকটো বহুত ইস্যুস আছে বিশেষকৈ আমি অসমতো দেখি আছো
ৰাইট বাৰে বাৰে নিউজত আহি থাকে খুব ভাল ইমান এডুকেটেড এটা ফেমিলি ডক্টৰ ফেমিলি হয় য়েট তেখেতৰ ৱাইফে কেনেকুৱা ধৰণৰ আচলতে অত্যাচাৰ কৰিছে এনেকুৱা ডমেষ্টিক হেল্পক হয়নে সৰু ছোৱালীজনী কিমান অত্যাচাৰ কৰিছে চ' তেনেকুৱা ধৰণৰ ইছ্যুজ আছে প্ৰিডমিনেণ্টলি এফেক্টছ গাৰ্লছ হু ৱৰ্ক ইন হাউচ হোল্ড পাৰফৰ্মিং টাস্ক লাইক কুকিং ক্লিনিং চাইল্ড কেয়াৰ often with long hours, minimal pay and risk of abuse, right? আটাইতকৈ বেছি আচলতে আমি দেখিছোঁ ডমেষ্টিক চাইল্ড লেবাৰৰ ক্ষেত্ৰত খুব বেছি ভোগে হয়নে এক্সপ্লইটেড কৰা হয় বণ্ডেড চাইল্ড লেবাৰো থাকে চিলড্ৰেন ৱৰ্ক টু ৰিপে ফেমিলি ডেপছ ট্ৰেপিং ডেমিং এক্সপ্লইটেশ্যন এজ দি ডেপ অফেন বিকামছ এক্সকিউজ মি insurmountable, right? So child trafficking kora hoy, recruitment, transportation or harboring of children for exploitation, including forced labor, sexual exploitation or organ trafficking. So commercial sexual exploitation of children hoy, so involves children in commercial sex, acts as such as prostitution, pornography, severely violating their rights and well-being. All right? So these are some types of child labor. এতিয়া যদি আমি চাইল্ড লেবাৰৰ কিছুমান ষ্টেটাছসমূহ চাওঁ ভাৰতবৰ্ষত চ' কিছুমান ডাটা ফেক্টছ ইয়াত দিয়া হৈছে দিজ আৰ ভেৰি ইম্পৰ্টেণ্ট অলৰাইট So according to UNICEF, child labor amounts to approximately 13% of our workforce, or in other words, 1 in every 10 workers in India is a child. So kiman dangor data fact ta mi gom pai so ekhini handy koi rakhok bahut help hobo answer likhibole right so according to the census 2011 there are approximately 10.1 million child laborers in India aged between 5 to 14 years dekise kiman homu ase so boys constitute about 5.6 million and girls about 4.5 million of the total child labor population. The prevalence of child labor in rural area is 14%, is close to 3 times higher than in urban areas. Dekhise? So another issues hoy ase the majority of child laborers around 70% work in the agriculture sector including farming livestock forestry fisheries followed by 20% in the service Aro Uttar Pradesh has the highest number of child laborers approximately 2.1 million so jodi child labor related kiba prosto hude tita dhuniya ke bharator map khon aki tat hotspot homuhu dekhai dibo pare je code besi asole prevalence ase of child labor all right So দেখিছে উত্তৰ প্ৰদেশৰ আটাইতকৈ বেছি আছে বিহাৰত আছে মহাৰাষ্ট্ৰ আছে মধ্য প্ৰদেশ ৰাজস্থান ৰাইট সো ইয়া দেখিছে 10.1 মিলিয়ন চিলড্ৰেন এংগেজ ইন ওয়ার্ক ইন ইন্ডিয়া আৰু এইবিলাক ডাটা বিলাক বহুত মনত থৈ দিব তে বহুত খিনি আসলে ইয়া সিগনিফিকেন্স আছে অলৰাইট So here kiki impact pore so health and physical development pore child labor accompanied by poor nutrition stunt a child's growth and development education impact pore this will increase school dropouts and absenteeism and missing out on education result in low literacy rate and lack of essential skill right bhovishote teologe keneke khabo teologe joti bhalke education গ্ৰহণ কৰিব নোৱাৰে ৰাইট স্কিল সমূহ যদি আয়ত্ত কৰিব নোৱাৰে সো আজিকালি পৃথিৱীখন কিমান ফাষ্ট ৰূপত আগবাঢ়ি গৈ আছে হয়নে সো তেওঁলোকক যদি আমি বন্ধ কৰি কিনে এনেকুৱা চাইল্ড লেবাৰত লগাই থৈ দিয়া যায় য'ত তেওঁলোকে য'ত এডুকেশ্যন লাভ কৰিব লাগিছিলে হয়নে ভালকে খেলা ধুলা কৰিব লাগিছিলে ৰাইট সো বয়স অনুসৰি সদায় নিজৰ আসলতে ম্যাচুৰিটি লেভেলটো আহিব লাগে বাট যদি তাৰ আগতে এনেকুৱা ধৰণৰ আহি যায় হয়নে এনি ওভাৰবাৰ্ডেন কৰি দিয়া যায় বহুতখিনি ইম্প্যাক্ট পৰে ভৱিষ্যতে লগতে ইকোনমি ইম্প্যাক্ট থাকে চাইল্ড লেবাৰ কন্ট্ৰিবিউটস টু দ্য সাইকেল অফ পভাৰ্টি ভেৰি ইম্পৰ্টেন্ট As children grow up without proper education and skills, they are likely to remain in low-paying, unskilled jobs. Just hate to ekotha mokolo. Aru social inequality aru bahi japo. Child labor reinforces social inequalities as children from disadvantaged background are more likely to be pushed into work. Right? So these are issues. So hey khetot kiki steps lua hoise amar bharat borkhot to eradicate child labor so Indian constitution ate likha ase article 21A that is right to education the state shall provide free and compulsory education to all children of age 6 to 14 years in such manner as the state by law may determine right আৰু ইয়াৰ অন্তৰ্গতে যেটো আৰ্টিকল 23 আছে এনি টাইপ অফ ফোর্স লেবাৰ ইজ প্ৰহিবিটেড দ্বিতীয়তে আৰ্টিকল 24 কি কোৱা হৈছে ইট ষ্টেটস that a child under 14 years cannot be employed to perform any hazardous work in any factory of mine এইবিলাক মনত থৈ দিব কাৰণ কিতিবা UPSC বা APSC প্ৰিলিমছত
এনেকুৱা statement wise question সুধিব পাৰে লগতে article 39 এ কি কৈছে it states that health and strength of the workers men and women and the tender age of children are not abused right so এখিনি কথা কোৱা হৈছে লগতে child labor act এটা আনা হৈছে of the 1986 it prohibits children under the age of 14 to be working in hazardous industry and processes there's a national policy on child labor আনা হৈছিলে it contains action plan for tackling the problems of child labor there's a juvenile justice ana hoise care and protection of children act 2015 it governs law relating to children alleged and found to be in conflict with the law right yato telokok he protection eta dia hoise kyo enoka hol right so telokok govern kora hoy logote protection of children from sexual offenses due to POCSO act ami ko 2012 this is very important significant ekhon act hoy it seeks to prevent commercial sexual exploitation of the children right আৰু trafficking in person prevention care and rehabilitation bill ana hoisle there are specified penalties for offenses divided into trafficking aggravated trafficking it widened the scope of victims to include transgender persons dekhise transgender hokoloku loina hoise so eto bahut holistic এটা approach কৰা হৈছে the platform for effective enforcement for no child labor that is pencil eটো মনত ৰাখিব এইবিলাক important হয় কেটামান act handy কৰি ৰাখক কাৰণ গুটিখিনি তাত পেন ডাউন কৰাটো ইমান ইজি নহয় মানে সময় যেহেতু খুব লিমিটেড থাকিব বাট এনেকি যদি আপোনালোকে এতিয়াৰ পৰাই handy কৰি ৰাখিব পাৰে এক্সামত খুব আসলে spontaneously ওলাই আহিব ৰাইট আপোনালোকৰ কি কি এটা অপচন দিব কি তা তথ্যসমূহ আগবঢ়াব হেকানে হ্যান্ডি কৰি ৰখাটো বহুত প্ৰয়োজন so it is a electronic platforms that aims to involving centers state district government civil society and general public in achieving the target of child labor free society very important so pencilor কথা মনত থব so that is platform for effective enforcement for no child labor all right লগতে যদি আমি international efforts চাও the united nation made 2021 the year international year for the elimination of child labor দেখিছে calling for urgent action needed to meet a goal of ending practice by 2025 লগতে sustainable development goals কৈছে that is 8.7 adopted by the world leaders in 2015 include a renewed global commitment to ending the child labor right আৰু যত ইয়াৰ অন্তৰ্গত alliance 8.7 it is an inclusive global partnership committed to achieving target 8.7 of the 2030 sustainable development goal it works for eradicating forced labor modern slavery human trafficking and child labor around the world and the international labor organization currently serves as a secretariat for alliance 8.7 so 8.7 to monot rakhibo kitiba ami jodi international efforts and national efforts duniya ke di dibo paro ama answer to aru beshi unnot hoy pore all right কিন্তু কি হৈছে challenges in tackling child labor ইমানখিনি initiatives আনা হৈছে তথাপিও কিয় আমি ইমান challenges face কৰি আছো that is mostly because poverty and economic pressure থকাৰ কাৰণে force হৈ পৰে right high poverty rates force families to rely on income generated by children to meet basic needs right so lack of access to quality education insufficient education infrastructure lack of school and poor quality of education discourage attendance and completion weak enforcement of laws ase iman khiri laws ana hoise tar uporiu ami dekhisu iman khiri asolte jiman yar output dekhibo lagisile ami himan khiri dekhi poa nai kyo because weak enforcement of laws all right ar bahut khini red tapeism thake corruption thake tar foloto asolte a law homo weak hoy pore so informal economy aru unregulated sector ase a significant portion of child labor occurs in informal sectors like agriculture domestic work small scale industries which are hard to regulate right aru cultural norms aru social acceptance kisiman ase tenoka tar foloto ami dekhisu ehimu challenge hoy pore to tackle child labor all right So based on this, at a means perspective, Prosto Agboha hoise discussed the various forms of child labor prevalent in India, what measures have been taken by the Indian government to combat child labor and how effective have they been, right? So it 15 marks of question within 250 words, aploke practice koi sabo pare. ইতিয়াৰ পৰা আপোনালোকে আমাৰ ভিডিঅ'জ বোৰৰ PDF সমূহ লাভ কৰিব পাৰিব আমাৰ কেৰিয়াৰ ক্লাছৰ WhatsApp চেনেলটোত গৈ আৰু WhatsApp চেনেলটোৰ লগত জড়িত হ'বলৈ
এই ভিডিঅ'টোৰ তলত যিটো ডেছক্ৰিপশ্যন বক্স আছে তাতে এটা লিংক প্ৰভাইড কৰা হৈছে সেই লিংকটোত ক্লিক কৰিলে আমাৰ লগত আপোনালোক জড়িত হ'ব পাৰিব আৰু তাতে এক্সাম ৰিলেটেড বিভিন্ন ধৰণৰ PDFs সমূহ এভেইল কৰিব পাৰিব ঠিক আছে এইখিনিয়ে আছিলে আজি আমাৰ টপিকসমূহ আই হোপ ইট ইজ বেনিফিচিয়েল আৰু আপোনালোকৰ যদি কিবা ফিডবেক বা কিবা ডাউট থাকে আমাক কমেন্ট সেকশনত দিবলৈ নাপাহৰিব টিল দেন বাই বাই